কিউজনি কি নামনি কি মধ্য অসম সমগ্র অসমতে এতিয়া বানৰ কবল গৰাখত পৰিছে বানে ভয়ংকৰ ৰূপ লৈছে উজনি নামনিৰ লগতে বৰাগ উপত্যকাটো বানৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে হ হ ৰাইজে লাখ লাখ ৰাইজে হতাধিক ৰাইজে ইতিমধ্যে নিৰাপদ আশ্ৰয় বিচাৰি উখ ঠাইত আশ্ৰয় লৈছেগৈ আৰু আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম লক্ষীণপুৰৰ লক্ষীণপুৰতো ভয়ংকৰ ৰূপ লৈছে বানে আমি জনাই আছো এয়া দৃশ্য দেখুৱাই আছো লক্ষীণপুৰৰ লক্ষীণপুৰতো ভয়ংকৰ ৰূপ লৈছে বানে ৰঙা নদীৰ তাণ্ডৱ চলাইছে নিশা এনেদৰে পাচা নৈত পথ ছিঙি যোৱাৰ পাছতে বুৰাই পেলাইছে শতাধিক গাঁও এতিয়া বিস্তীৰ্ণ অঞ্চল ইতিমধ্যে বানত বুৰ গৈছে অৰুণাচল প্ৰদেশত পোৱা ধাৰাসাৰ বৰষুণ লগতে অসমত পোৱা বৰষুণৰ বাবে এতিয়া নৈসমূহ ওফন্দি উঠিছে ইখনৰ পিছত ইখন নৈ ওফন্দি উঠিছে যাৰ ফলত বছৰৰ প্ৰথমটো বানতে ককবকাই থাকিবলগীয়া হৈছে সৰ্বসাধাৰণ লোক আমি এয়া ভয়াৱহ দৃশ্যসমূহ দেখুৱাইছোঁ লক্ষীণপুৰৰ লক্ষীণপুৰত কিদৰে ভয়ংকৰ ৰূপ লৈছে ৰঙা নদীয়ে নিপকু প্ৰকল্পৰ পৰা পানী খুলি দিছিল কালি আৰু কেইবা চাৰিটা গেটৰ পৰা পানী খুলি দিছিল আৰু তাৰ পাছতে ভয়ংকৰ ৰূপ লৈছে লক্ষীণপুৰৰ বিভিন্ন প্ৰান্তত ইয়াৰ দৃশ্য দেখুৱাইছোঁ কোলাবিল আদিবাসী গাঁও আদি বিভিন্ন প্ৰান্তত এইদৰে ৰঙা নদীৰ প্ৰভাৱ পৰিছে আৰু ৰঙা নদীৰ বানত এতিয়া ককবকাই থাকিবলগীয়া হৈছে সৰ্বসাধাৰণ লোক ইতিমধ্যে ঘৰ দুৱাৰ বানত ডুব গৈছে আৰু নিৰাপদ স্থান বিচাৰি ওখ ঠাইলৈ ঢাপলি মেলিছে ৰাইজে ইয়াৰ দৃশ্য দেখুৱাইছোঁ লক্ষীণপুৰৰ ইতিমধ্যে কালিৰ দিনটোত ধাৰাসাৰ বৰষুণ আৰু ধুমুহাৰ পাছত এতিয়া ৰাইজৰ চৌদিশে বানৰ কবলত পৰিছে চৌদিশে হাহাকাৰ পৰিস্থিতি ইতিমধ্যে লক্ষীণপুৰ প্ৰশাসনে সাজু হৈছে দুৰ্যোগ যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে আৰু আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে উল্লেখ্য যে যদি কালি নিপকু জলবিদ্যুৎ প্ৰকল্পৰ পৰা চাৰিখনকৈ গেট খুলি দিয়াৰ পাছতেই এই অৱস্থা উত্তৰ লক্ষীণপুৰত এয়া উত্তৰ লক্ষীণপুৰৰ দৃশ্য দেখুৱাইছোঁ অৰ্থাৎ ৰঙা নদীৰ এক নং পাঁচ নৈ আৰু কোলাবিল আদিবাসী গাঁওসমূহত এইদৰে বানৰ সংসাৰী ৰূপ দেখিবলৈ পোৱা গৈছে যাৰ ফলত কৃষিভূমি ডুব গৈছে বানত হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হৈছে আৰু ইতিমধ্যে প্ৰশাসনে উদ্ধাৰ অভিযানত নামি পৰিছে আমি দৃশ্য দেখুৱাইছোঁ আৰু লক্ষীণপুৰৰ পৰা মন্তব্য আহিছে সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ ভুক্তভোগী লোকৰ মন্তব্য আছে মন্তব্যটো শুনাই ল'ব বিচাৰিছোঁ যদি আমাক এটা পানী নিৰ্ধাৰিত সময়ত মানে খুলি দিয়ে তেতিয়াতো আমাৰ জনসাধাৰণৰ কোনো অসুবিধা নহয় গতিকে কম পৰিমাণে যিটো মানে প্ৰতিবাৰে খুলি থাকিলে আমাৰতো অসুবিধা নাথাকে গতিকে তেখেতলোকে কোনো কেয়াৰ নাইকিয়াকৈ পূৰা পানীটো খুলি দিয়াৰ লগে লগে আমাৰ কি হয় জনসাধাৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সেইবোৰ প্ৰতিবছৰে তাকে চৰকাৰে আমি ভাবিছোঁ চৰকাৰে যদি সেইখিনি বিকল্প ব্যৱস্থা ল'ব লাগে নেপকুক জনাব লাগে যে নেপকুক ক'ব লাগে যে নেপকু যদি আপোনালোকে পানী খুলিব হ'লে জনসাধাৰণক অলপ অলপ কম কমকৈ খোলক তেতিয়া আমাৰ জনসাধাৰণৰ অসুবিধা নহয় নেপকুৰ অসুবিধা নহয় বা চৰকাৰৰ অসুবিধা নহয় এই নেপকুৱে এনেকৈ কৰিলে নহ'ব নহয় পানী কম কম পৰিমাণে খোলক সদায় যদি এনেকৈ বেছি বেছিকৈ খুলি থাকে আমাৰতো দিগদাৰ হয় হয় অলপ কম পৰিমাণে খুলিব লাগে এতিয়া চৰকাৰে কি কৰিব লাগে চৰকাৰে তেওঁলোকক অকণমান হেৰি কৰিব লাগে অকণমান নিৰাপত্তা ব্যৱস্থা কৰিব লাগে কমকৈ খুলিবৰ কাৰণে এয়া লক্ষীণপুৰৰ মন্তব্য শুনিবলৈ পালে লক্ষীণপুৰত ৰঙা নৈৰ প্ৰভাৱত কিদৰে বিস্তৰ ক্ষতি সাধন হৈছে সৰ্বসাধাৰণ লোক আৰু আনহাতে আমি দেখুৱাব বিচাৰিছোঁ কৰিমগঞ্জৰ কৰিমগঞ্জতো ভয়ংকৰ ৰূপ লৈছে বানে এবাৰ দেখুৱাইছোঁ কৰিমগঞ্জৰ লাংগাই আৰু চিংলা নৈয়ে লৈছে ভয়ংকৰ ৰূপ ধাৰাসাৰ বৰষুণ আৰু ধুমুহাৰ পাছত এয়া অসমৰ নৈ নদীসমূহৰ ওফন্দি উঠিছে জলস্তৰ বৃদ্ধি পাইছে যাৰ বাবে বানত ককবকাই থাকিবলগীয়া হৈছে নৈপৰীয়াৰ লগতে শতাধিক গাঁৱৰ লোক আমি দেখুৱাইছোঁ এয়া কৰিমগঞ্জ জিলাৰ বিভিন্ন প্ৰান্তৰ দৃশ্য এয়া নিশা পাথাৰকান্দি বজাৰঘাটা এলেকাত চিংগল লংগাই নদীৰ মথাউৰিয়ে চিঙাৰ ফলতে এই ভয়ংকৰ ৰূপ লৈছে ইয়াৰ দৃশ্য দেখুৱাইছোঁ নিশাৰ ভাগৰ নিশাত এইদৰে মথাউৰি চিঙি নিছিল লাংগাই নদীয়ে তাৰ পাছত শতাধিক গাঁও এতিয়া বানৰ কবলত পৰিছে আমি ইটোৰ পিছত সিটোকৈ বানৰ খবৰ দি আহিছোঁ যিহেতুকে অসমৰ উজনি অসম উত্তৰ অসমৰ লগতে বৰাকভেলীৰ ইয়াৰ দৃশ্য দেখুৱাইছোঁ কৰিমগঞ্জত এইদৰে বানৰ বাবে ককবকাই থাকিবলগীয়া হৈছে সৰ্বসাধাৰণ লোক আৰু বৰাকৰ বিভিন্ন প্ৰান্তত ঠায়ে ঠায়ে ছিঙিছে মথাউৰি যাৰ ফলত পাথাৰকান্দিত ছিঙিছে মথাউৰি যাৰ বাবে নিশা মথাউৰিতে কটাবলগীয়া হ'ল সৰ্বসাধাৰণ লোক কাৰণ বুৰ গৈছে শতাধিক গাঁও বুৰ গৈছে বানৰ কবলত
পৰিছে, যাৰ বাবে নিৰাপদ আশ্ৰয় বিচাৰি ওখ ঠাইত বসবাস কৰিবলৈ লৈছে। আৰু ইতিমধ্যে আৰক্ষী প্ৰশাসনে আশ্ৰয় শিবিৰ স্থাপন কৰিছে কৰিমগঞ্জৰ বিভিন্ন প্ৰান্তত। আৰু আৰক্ষী প্ৰশাসনে অসম চৰকাৰে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিলে যে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ আৰক্ষী প্ৰশাসনৰ লগত দুৰ্যোগ প্ৰশমন বিভাগো সাজু হৈ আছে বুলি সাজু হৈ থাকিবৰ বাবে আহ্বান জনাইছিলে। আৰু তাৰ পাছত এয়া ভয়ংকৰ ৰূপ নিশাৰ ভাগত এইদৰে বানৰ পাছত এতিয়া ভয়ংকৰ ৰূপ লৈছে। কাৰ্বি লাংপুই জলবিদ্যুৎ, নিপকো জলবিদ্যুৎ প্ৰকল্প গেট খুলি দিয়াৰ পাছত এতিয়া মধ্য অসম, উত্তৰ অসম লগতে বৰাক ভেলীতো এই ভয়ংকৰ ৰূপ লৈছে বানে।